যোৱাচোন কাপোৰবোৰ সলাই লোৱাগে আৰু এই ভণ্টিজনীকো লৈ যোৱা দেই গৰম ইচ্ছে নহয় মা সঁচাকে আজি ইমান গৰম মা ব'লা ব'লা ধুনু মুনু ভণ্টিজনী আমি কাপোৰবোৰ সলাই লওঁগে নিশা তই যা কাপোৰবোৰ সলাই লগে বা অঞ্জলি বল বল আমিও কাপোৰবোৰ সলাই লওঁগে খুৰী বলক ঐ আমি এতিয়া ভণ্টিজনীৰ নামটো কি ৰাখিম জানো ময়ো তাকেহে ভাবিছো পৰিবা পাহিবা আমি বাজনীৰ নামটো কি ৰাখিম বাৰু আমি পৰিবা পাহিবাৰ নামটো লগত মিলাই পেলাই দিব লাগিব বাজনীৰ নামটো পি লগা দিব লাগিব মুনু আমি পি লগা নাম দিব লাগিব ভণ্টি তোমাৰ নামটো কি দিম বাৰু আমি গম নাপাওঁ নহয় মই তোমালোকেহে জানা কি দিবা আমি নহলে ভণ্টিজনীৰ নামটো প্ৰিয়া দিম নহয় ভণ্টিজনীৰ নামটো মই দিম পঞ্চি নহয় প্ৰিয়া দিম প্ৰিয়াটো ধুনীয়া ৰবা পৰিবা পাহিবা তোমালোকে দান নালাগিবা তোমালোকে দুজনীয়ে দুটা নাম দিছা দুইটা নাম মিলাই দিয়া আকৌ তেতিয়া এটা হৈ যাব তেতিয়া হেতু মোৰ নাম হ'ব পৰিবা পাহিবা বাজনীয়ে ঠিকে কৈছে পৰিবা পাহিবা প্ৰিয়াটা প্ৰিয়া প্ৰিটো দিয়া তাৰপিছত আৰু পঞ্চিটা পঞ্চি চিটো দিয়া তেতিয়া পিঞ্চি হৈ যাব পিঞ্চি দি দিয়া ধুনু মুনু তোমালোকে ঠিকে কৈছা আজি পা ভণ্টিজনীৰ নাম পিঞ্চি বহুত ধুনীয়া নাম এজনী আমাৰ পিঞ্চি বা পিঞ্চি তোমাৰ পছন্দ হৈছে নে নামটো হৈছে আকৌ ইমান ধুনীয়া নাম কেলে পছন্দ নহ'ব হ'ব তেন্তে আজিৰ পৰা তোমাৰ নাম পিঞ্চি আমি মাহঁতক কওঁগে বোলা তোমাৰ নাম আমি পিঞ্চি দিলো বুলি পৰি পাহি আৰু পিঞ্চি ধুনীয়াকে মিলিছে ব'লা আমি আণ্টিক কওঁগে পিঞ্চি তুমি এতিয়া আণ্টি বুলি নামাতিলে হ'ব পিঞ্চি এতিয়া সেয়া তোমাৰ মা তুমি মা বুলি মাতিবা দেই ঠিক আছে পৰিবা পাহিবা ব'লা আমি মাক কওঁগে ব'লা ব'লা তোমালোক চব ইয়াত বহি কি কৰি আছা মা আমি তোমালোকক গোটেইখনতে বিচাৰি বিচাৰি মাত্ৰ পাইছোহি ইয়াত মই দেউতাৰক অকমানি ভণ্টিজনীৰ কথা কৈ আছিলো আকৌ ধুনু মুনু পৰি পাহি আমি ভণ্টিজনীৰ কথা তোমালোকৰ দেউতাক কৈ আছিলো নবৌ মা আমি তোমালোকক ভণ্টিজনীৰ কথাই ক'বলৈ আহিছো মা আমি ভণ্টিজনীৰ নাম এটা ৰাখিলো নহয় হয় নি কি নাম ৰাখিলি বৌ আমি গোটেইবোৰে মিলি পেলাই ৰাখিছো সেই নামটো বৌ সেই নামটো আমি চবেই মিলি পেলাই দিছো নামটো পিঞ্চি দিছো মা প্ৰথমতে মানে পৰিবায়ে হেৰি দিছিলে প্ৰিয়া দিছিলে আৰু পাহিবায়ে পঞ্চি দিছিলে তাৰপিছত মুনু ভণ্টি আৰু ধুনু ভণ্টিয়ে মিলাই মেলি পিঞ্চি দি দিলে ভাল হৈছে নে মা নামটো ভাল লাগিছে নাই ভাল লাগিছে বৰ ধুনীয়া নাম দেই পিঞ্চি মা আৰু শুনা আমি ভণ্টিজনীক ক'লো তোমাক মা বুলি মাতিবলৈ দেই ভালেই কৰিলি মা বুলি মাতিবলৈ ক'লি এনেও তাই মোক মা বুলিয়ে মাতিব লাগিব নহ'লেনো কি বুলি মাতিব মা সঁচাকে বৰ ধুনীয়া নাম দেই প্ৰিন্সি একেবাৰে পৰি পাহি প্ৰিন্সি মিলাই দিছ একদম দেউতা আমি মিলাই দিওঁ বুলিহে দিছো আকৌ আমাৰ ভণ্টি হ'লেতো মিলাই দিবই লাগিব তহঁতি ভালেই কৰিলি পৰিবা পাহিবা মই এই মানুহজনক কি বুলি মাতিম নো প্ৰিন্সি এয়া আমাৰ দেউতা তুমি দেউতা বুলি মাতিব লাগিব আকৌ প্ৰিন্সি দেউতা বুলি মাতিবা দেই প্ৰিন্সি মাইনা দেউতা বুলি মাতিবা দেই মোক ঠিক আছে দেউতা আৰু এয়া কোন হয়নো প্ৰিন্সি বা এয়া আমাৰ মা প্ৰিন্সি বা এয়া আমাৰ মা ধুনু মুনু মই গম পাইছো এয়া তোমাৰ মা বুলি খালি মই কি বুলি মাতিম নো প্ৰিন্সি এয়া আমাৰ নবৌ প্ৰিন্সি তুমি নবৌ বুলি মাতিবা দেই ঠিক আছে মই আজিৰ পৰা নবৌ বুলি মাতিম নবৌ আপোনালোকৰ ঘৰটো ক'ত হয়নো আমাৰ ঘৰটো ওচৰতে তুমি যাবা দেই কাইলৈ বিশ্বকৰ্মা পূজা নহয় পৰিবা পাহিবা তাৰপিছত ধুনু মুনু চব যাব তুমিও যাবা দেই ঠিক আছে নবৌ যাম বাৰু মা দেউতা কাইলৈ বিশ্বকৰ্মা পূজা নহয় পাতিবা না আমাৰ ঘৰ পাতিম কেলে নাপাতিম আকৌ দেউতা কাইলৈ মালা চালা লৈ আহিবা দেই মালা দুডাল একদম একে আনিবা আকৌ আমাৰ চাইকেলকেইখনক পিন্ধাব লাগিব নহয় আৰু আনিবা তোমাৰ স্কুটিখনকো পিন্ধাব লাগিব নহয় পৰিপাহি মই লিষ্ট বনাই থৈছো কৈ থৈছো বোলো দুডাল একে মালা আনিবলৈ তহঁতৰ দুজনী চাইকেলৰ কাৰণে হ'ব এতিয়া ব'ল মই ভাত বাঢ়োংগে তহঁতি খাই মেলি কাইলৈ সোনকালে উঠিব লাগিব নহয় পৰিপাহি পিঞ্চি কাইলৈ যাবা দেই আমাৰ ঘৰলৈ বিশ্বকৰ্মা পূজা খাবলৈ নবৌ যাম তোন আকৌ কেলে নাযাম নবৌ যাম ঠিক আছে নবৌ আমি যাম হ'ব ব'লা এতিয়া তোমালোকে ভাত খাই লোৱাগে তাৰপিছত সোনকালে খোৱাগে তেতিয়াহে কাইলৈ সোনকালে উঠিব পাৰিবা যাওক আপুনি সোনকালে বজাৰৰ পৰা আহকগে আৰু বস্তু এটাও নপঢ়িব আকৌ আমাৰ পৰিপাহিয়েহে লিষ্ট বনাই দিছে নীলা নাপাহৰো চব বস্তু আনিম বাৰু আৰু আমাৰ পৰিপাহিহঁতে কি কৰিছে উঠিলে নাই তেহেঁতি উঠিলে তেহেঁতি চাইকেলকেইখন উলিয়াইছে ধুবলে মোৰ স্কুটিখনো উলিয়াই থৈছো তেহেঁতক চফা কৰি দিবলৈ ক'বাচোন অকণ তেহেঁতি কৰি দিম বুলি কৈছিলে কৰি দিব আপুনি সোনকালে যাওক কৰিবা
আহিবা আজি কি হয়নো প্ৰিন্সি আজি বিশ্বকৰ্মা পূজা আকৌ প্ৰিন্সি আজি বিশ্বকৰ্মা পূজা আজি চাইকেল ঘৰ চৰ পিছত গাড়ী চাৰি সেইবোৰক চাফা কৰিব লাগে তাৰপিছত গাড়ী চাৰিবোৰক মালা পিন্ধাব লাগে চাইকেলবোৰক পৰিবাক আহিবা মই গম পাওঁ কিন্তু মোৰ চাইকেলেই নাই নহয় প্ৰিন্সি বা আমাৰো চাইকেল নাই একো নহয় ব'লা আমি চবে মিলি পেলাই আমাৰ গিখনকে চাফা কৰোঁ প্ৰিন্সি ধুনুমুনু আৰু প্ৰিন্সি ধুনুমুনুহঁতৰ বাৰু ঘৰত চাইকেল আছে তোমাৰ নাই নহয় তোমাক পাপাই আনি দিম বুলি কৈছে এখন তোমাক আনি দিব কেইদিনমানৰ পিছত দেই ঠিক আছে ব'লা আমি এতিয়া তোমালোকৰ গিখনকে চাফা কৰোঁ আহা ময়ে পৰিবা একেলগতে চাফা কৰিম দেই আৰু ময়ে পাহিবাই আৰু মই মোৰ দুইজনী বাৰ লগতে চাফা কৰিম মই ইজনীকো অকণ চাফা কৰি দিম সিজনীকো অকণ চাফা কৰি দিম হ'ব ধুনুমুনু প্ৰিন্সি চাফা কৰিলেই হ'ল এইকেইডাল তহঁতৰ মালা ল চাইকেল কেইখনক পিন্ধাই দে দিয়া দেউতা দেউতা তুমি একে আনিলা একে আনিছো দিয়া চাইকেল কেইখনত লগাই দিওঁ হৈ গ'ল এতিয়া আমি ব'লা দেউতা ভাগৰ স্কুটিখনত মালা এডাল পিন্ধাই দিওঁগে ব'লা যা তহঁতি স্কুটিখনত মালাডাল পিন্ধাই দেগে ভিতৰতে আছে লৈ যাবি দেউতা ঐ ডিম্পু টিংকু আহিলি হ'বলা পৰি আমি তহঁতক লগ ধৰি নিবলৈ আহিছিলো আকৌ আহিলি যেতিয়া একেবাৰে আমাৰ ঘৰত খাই যায় আৰু পিছে ছোৱালীজনী ক'ৰ আগে পিছে আমাৰ গাঁৱত দেখা নাই এজনী আমাৰ ভণ্টি এজনী আমাৰ নতুন ভণ্টি প্ৰিন্সি হয় নি প্ৰিন্সি তুমি দেখিবলৈ বহুত কিউট থেংক ইউ বা মা ল'ৰা ছোৱালীবোৰ আহিলে তুমি আহা আকৌ ল'ৰা ছোৱালীকেইটা তহঁতি আহিলি বহ লাইন পাতি বহি ল আণ্টি বহিছো আৰু আমাৰ ধুনু মুনু পৰি পাহি প্ৰিন্সি তহঁতিও বহ মা ডিম্পি ডিম্পু টিংকু তহঁতি আহিলি আংকল হেৰি আপুনিও বহি দিয়ক নীলা আৰু আমাৰ নিশা ক'ত গ'ল নিশা আহ আকৌ বা মই আহিলো বাৰু মই এইখিনিতে বহো দেই বহ মই প্ৰাৰ্থনা কৰিয়ে থৈছো তহঁতক এতিয়াও প্ৰসাদ চকাদবোৰ দি দিলেই হৈ যাব সোনকালে দিব আমি আকৌ গোটেই গাঁওখন ঘূৰিবলৈ আছে নহয় একেবাৰে মূৰৰ পৰা আহিব লাগিব আমি বোলো এই পৰিপাহীহঁতকো লগত লৈ যাওঁ সেইকাৰণেহে আহিলো খা তহঁতি সোনকালে খা তাৰপিছত অঞ্জলিহঁতৰ ঘৰলৈ যাবি দেই এতিয়া প্ৰথম অথনিৰ পৰা অঞ্জলিয়ে ফোন কৰি আছে বোলে ল'ৰা ছোৱালীকেইটা সোনকালে পঠিয়াই দিব ঠিক আছে মা আণ্টি ঠিক আছে সেনেও তেহেঁতৰ ঘৰটো একেবাৰে লাষ্টত তেহেঁতৰ ঘৰৰ পৰাই আহিব লাগিব খা সোনকালে খা প্ৰসাদকেইটা খাই ল তাৰপিছত আৰু পায়স অকণে মিঠাই এটা দিম খাবি তাৰপিছত যাবি আণ্টি